আৰু কামাখ্যা মন্দিৰলৈ আহিব লগা হৈছে। গৰম আৰু বেছি হৈ গৈছে। আৰু আপুনি যদি মোৰ পিছফালে দেখে এই কামাখ্যালৈ উঠি যোৱা খটখটি, সকলোৰে হাতত সৰু পানীৰ বটল, উপায়ো নাই, যি গৰম পৰিছে পানী খাই খাই থাকিব লগা হৈছে। আৰু যদি মানে অকলে আপুনি আহে তেতিয়াহ'লে সেই সৰু চাইজৰ আধা লিটাৰৰ পানী বটলটো একেবাৰে জোখৰ, মানে যিমানখন পানী লাগে সিমানখন পানী আপুনি খায়, খাই যে সেই বটলটো পেলাই দিয়ে, গতিকে সেইখিনিতে গোটেই কেনাটো লাগিছে যে এই আমি সৰু সৰু বটলবোৰ ইয়াত খালোঁ, আকৌ নামি যাওঁতে পিয়া লাগিলে আকৌ এটা বটল লৈ খালোঁ, 10 টকা দি এটা বটল লৈ খালোঁ, আৰু তাৰপিছত বটলবোৰ যধে মধে য'তে ত'তে পেলাই দিওঁ, সেই বটলবোৰ গৈ নালা নৰ্দমাত গৈ পেলাই আৱৰ্জনা হয়গৈ আৰু ফলত কৃত্ৰিম বানপানী আৰু পৰিৱেশ প্ৰদূষণ। এতিয়া অসম চৰকাৰে অক্টোবৰ মাহৰ পৰা 1 লিটাৰ জোখৰ পানী বটলৰ তলৰ যিসমূহ পানী বটল আছে বজাৰত, যেনে 200 গ্ৰামৰ আছে, 500 গ্ৰামৰ আছে, 750 গ্ৰামৰ আছে, তেনেকুৱা বটলবোৰৰ উৎপাদন আৰু ব্যৱহাৰ বন্ধ কৰি দিব। কাৰণটো হ'ল যে পৰিৱেশ প্ৰদূষণ যেন নহয়, পৰিৱেশক আমি বচাব পাৰোঁ। আৰু যাৰ পানী দৰকাৰ 1 লিটাৰ পানী বটল কিনি খাব, আৰু আগন্তুক দিনত সেই 1 লিটাৰ পানী বটলো বন্ধ হ'ব, বজাৰত কেৱল 2 লিটাৰ বা 5 লিটাৰ পানী বটল উপলব্ধ হ'ব। আৰু আপোনাৰ যদি প্ৰয়োজন তেতিয়াহ'লে আপুনি নিজে বেগত নিজৰ ঘৰৰ পৰা পানী বটল কঢ়িয়াই লৈ যাব। এতিয়া কথাটো হ'ল যে অসমে প্ৰথমখন ৰাজ্য নহয় এনেকুৱা এটা ব্যৱস্থা লোৱা, ছিকিমত, আমাৰ কাষৰীয়া ছিকিম, ছিকিমত 2002 এই চৰকাৰখনে এই সিদ্ধান্ত লৈছে যে ৰাজ্যত 2 লিটাৰ তলৰ কোনো পানীৰ বটল উৎপাদনো হয় আৰু ব্যৱহাৰো হয়। তাতো কোৱা হৈছে যে ছিকিমখন আমি জানোৱেই পৰিৱেশৰ বাবে এনেকুৱা এটা পৰিৱেশ যেন বিনষ্ট নহয়, পৰিৱেশ বা যে আমাৰ প্ৰকৃতি, সেই প্ৰকৃতিক যেন আমি সুন্দৰকৈ ৰাখিব পাৰোঁ, আৱৰ্জনা মুক্ত কৰি ৰাখিব পাৰোঁ, সেইবাবে ছিকিম চৰকাৰে এই সিদ্ধান্ত লৈছে। এতিয়া মই কামাখ্যাত বহি এই কথাষাৰ কিয় ক'লোঁ, কাৰণটো হ'ল যে যোৱা বছৰ জুলাই মাহত কামাখ্যাত এনেকুৱা এটা সিদ্ধান্ত লোৱা হৈছিল আৰু প্ৰায় 3 দিনৰ বাবে 1 লিটাৰ তলৰ জোখৰ যি পানী বটল উপলব্ধ বজাৰত আছিল সেয়া কামাখ্যাত বিক্ৰী কৰা বা ব্যৱহাৰ কৰা বন্ধ কৰি দিয়া হৈছিল। যিহেতু ষ্টকত সেই বটলসমূহ আছিল বা সেই সিদ্ধান্তটো বাকী কামাখ্যাৰ তলৰ অঞ্চলবোৰত প্ৰযোজ্য নহ'ল, সেইবাবে 3 দিনৰ পিছত কিন্তু এই যি কামাখ্যাৰ এডমিনিষ্ট্ৰেশ্যনে বলবৎ কৰিছিলে যে কামাখ্যা মন্দিৰৰ চৌহদত 1 লিটাৰ তলৰ কোনো জোখৰ পানীৰ বটল ব্যৱহাৰ বা বিক্ৰী নহয়, সেইটো কিন্তু নাইকিয়া হৈ গ'ল। এতিয়া মই ইয়াৰে এখন প্ৰসিদ্ধ হোটেলত এইমাত্ৰ পানী বটল লৈ খালোঁ, যদিও সেয়া সেই 500 গ্ৰামৰ পানী বটল, 500 গ্ৰাম পানী বটলটো আছিল। তেখেতক মই সুধিছিলোঁ যে অক্টোবৰৰ পৰা বন্ধ হৈ যাব, তেখেতে কৈছিলে যে নহয়, এইটো আগতেও এবাৰ 3 দিনৰ বাবে হৈছে, যদিও মানে যি ভক্তসকল ইয়ালৈ আহে তেখেতসকলে অকণমান অসুবিধা হ'ব পাৰে, কিন্তু ইন দ্য লং ৰাণ আমি আমাৰ পৰিৱেশ, আমাৰ প্ৰকৃতিৰ কথা চিন্তা কৰিব লাগিব, গুৱাহাটীৰ কৃত্ৰিম বানৰ কথা চিন্তা কৰিব লাগিব, আৰু এই এটা সৰু পদক্ষেপ যদি এনেকুৱা বটলবোৰৰ ব্যৱহাৰ বা উৎপাদন বন্ধ হৈ যায়, এই সৰু এটা পদক্ষেপে কিন্তু বৰ ডাঙৰ এটা ইম্পেক্ট পেলাব পাৰিব। আৰু সেইকাৰণে আমি সকলোৱে চৰকাৰৰ এই সিদ্ধান্তটোক আদৰি ল'ব লাগে, সঁহাৰি জনাব লাগে, আৰু আমিও যিখিনি কৰণীয় আছে সেইখিনি কৰিম। মানুহে মানে কি হয়, পটকে পিয়া লাগিলে যদি সৰু বটল এটা হয় সিমানটো জোখৰ পানী পাই যায়, বন্ধটো বন্ধ হ'লে অলপ প্ৰব্লেম হ'ব, কিন্তু ডাঙৰ বটল হ'লে লোৱা দিগদাৰ, এজন মানুহে পানী পিয়া লাগিল কি কৰিব, এনেই মানে ইন দ্য লং ৰাণ মানে যি পৰিৱেশ, সেই পৰিৱেশৰ কাৰণেতো লাভেই আছে, মানে ধৰি আমাৰ নালা নৰ্দমা বাহিনী নৈ ভৰলু নৈ চালেতো গোটেই বটলে বটল, এইটো ৰিচাইকেলিং হ'লে বেছি ভাল হয়, তেনেকুৱা বটল ওলালে বেছি ভাল হয়।